হেল্ল' ফ্ৰেণ্ডছ, সদায় দুপৰীয়া সাজত কি বনাম কি নবনাম লাগি থাকে। গতিকে আজি মই বনাম লাই শাক। এই লাই শাকখিনিৰ লগত মই দিম এয়া জকাত দিয়া মাছ, মানে জুইত শুকোৱা মাছ। এয়া কাঁইটখিনি গুচাই লৈছোঁ, আৰু নহৰু, পিঁয়াজ আৰু কেঁচা জলকীয়া ফালি লৈছোঁ, আৰু মই বিলাহী 2টা কাটি লৈছোঁ, আৰু পিঁয়াজ, কেঁচা জলকীয়া। এইখিনি মই কণী 3টা আছে, এই কণীৰে ভাজিম। গতিকে মই এইখিনি কেনেকৈ বনাওঁ আপোনালোকে চাওকচোন। কেৰাহীখন গৰম হৈছে, এয়া তেল দিছোঁ। গতিকে শাক বনাম যিহেতু, গতিকে অকণমান বেছিকৈ তেল দিছোঁ। পিঁয়াজ, নহৰু, কেঁচা জলকীয়া এইখিনি দি দিছোঁ। এতিয়া মই মাছখিনি দি দিছোঁ। এয়া জুইত শুকোৱা মাছ। এই মাছখিনি অকণমান সময় ভাজিলেই হৈ যায়। এতিয়া হালধিখিনি দি দিছোঁ। এয়া মাছখিনি ভাজা হৈ গৈছে। এতিয়া মই শাকখিনি দি দিছোঁ। নিমখ আধা চামুচতকৈও কম দিছোঁ। শাকখিনি যেতিয়া সিজি উঠিব, গোটেই কমি যাব। ঢাকি দিছোঁ অকণমান সময়। মাজতে এবাৰ লাৰি দিছোঁ। গেছৰ ফ্লেমটো কমাই দিছোঁ। আকৌ চাইছোঁ। এয়া শাকখিনি হৈ গৈছে। এতিয়া গেছটো অফ কৰি দিছোঁ। এতিয়া মই এয়া পেনখন বহাই দিছোঁ। কণী আৰু বিলাহী ভাজিম। তেল দিছোঁ। পেনখন গৰম হৈছে। পিঁয়াজ আৰু কেঁচা জলকীয়া দিছোঁ। পিঁয়াজখিনি ৰঙা হোৱালৈকে ভাজিব লাগিব। এতিয়া মই বিলাহীখিনি দি দিছোঁ। হালধি দিছোঁ আধা চামুচ। নিমখ দিছোঁ অকণমান। নিমখখিনি দি উঠি 1 মিনিটমান সময় মই ঢাকি দিছোঁ। বিলাহীখিনি সিজি উঠিব। এতিয়া ঢাকনিখন গুচাই চাইছোঁ। বিলাহীখিনি সিজি গৈছে। এতিয়া মই কণীকেইটা ইয়াতে ভাঙি দিম। কণীখিনি ভাঙি দিয়াৰ পিছত আৰু বেছি সময় ভাজি থাকিব নালাগে। হৈ গ'ল। এয়া হৈ গ'ল আজিৰ দুপৰীয়াৰ সাজটো। শাক ভাজিলোঁ। বিলাহী আৰু কণীৰ ভাজিখন। আৰু এইখিনি আমৰ আচাৰ মই ঘৰতে কৰা, আৰু দালি বনালোঁ।